খানাপাৰা পশু চিকিৎসালয়ৰ খেলপথাৰত দিনজোৰে কাৰ্যসূচীৰে বিশাল ৰাজহুৱা বৰ্ষপূৰ্তি পালন কৰিলে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল, আঙুৰিলতা, সিদ্ধাৰ্থ ভট্টাচাৰ্য, ভৱেশ কলিতা, ৰামেশ্বৰ তেলি, প্ৰমোদ বড়ো, অশোক সিংহাল, তপন গগৈ, পবিত্ৰ মাৰ্ঘেৰিটা পীযুষ হাজৰিকাকে ধৰি ভালেমান মন্ত্ৰী বিধায়ক উপস্থিত থাকে এই অনুষ্ঠানত। ইতিমধ্যে বিজেপিৰ মিত্ৰজোঁটৰ চৰকাৰৰ মন্ত্ৰী বিধায়কসকল উপস্থিত হৈছে বৰ্ষপূৰ্তি অনুষ্ঠানত। ৰাজ্যৰ বিভিন্ন জিলাৰ পৰা আহিছে বিজেপিৰ হাজাৰ হাজাৰ কৰ্মকৰ্তাৰে ভৰি পৰে খানাপাৰা খেলপথাৰ। বিশাল জনসভাত ৰাইজক সম্বোধন কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। দীনদয়াল উপাধ্যায়ৰ প্ৰতিচ্ছবিত মাল্যৰ্পণ কৰাৰ লগতে বন্তি প্ৰজ্বলন কৰে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই। নৰ্থ ইষ্ট লাইভ টুডে, গুৱাহাটী। ইতিমধ্যে